नमस्कार बंधु बान्धवी मोर चेनेल दिव्यज्योति अपना सकते स्वागत जानाइछो बंधु बान्धवी आज मैं लिश मीन राशि सेप्टेम्बर माह राशिफल विषय बंधु बान्धवी भिडिओ तो जो आगते मोर चेनेल आपलोर नतुनक प्लीज चेनेल तो सबसक्राइब कर दी और ऊर से थका बेल आइकन तो प्रेस कर दी और जो भिडिओ भल लगे लाइक शेयर कमेन्ट कर बंधु बान्धवी राशिफल जाना तो आम सकने दरकारी बस्तु है केने जाए माहटोत कि सवधानता लब लगे कि विषय बस्तु भल बेहतर कथा गम पा पारि राशिफल द्वारा कौन ग्रह स्थान परिवर्तन कि हम एक ग्रह स्थान परिवर्तन अपना जीवन में कि प्रभाव पड़े पारिवारिक वैवाहिक जीवन सेप्टेम्बर माह सको फल राशिफल कि क्य सको कथा जान प्रथम जानि लग कि ग्रह स्थान परिवर्तन कर सेप्टेम्बर शुक्र तुला राशि जा ছয় ছেপ্টেম্বৰতে মঙ্গল কন্যা ৰাখিলে যাব চৈধ্য ছেপ্টেম্বৰত বৃহস্পতি মকৰ ৰাখিলে যাব সোতৰ ছেপ্টেম্বৰত সূৰ্য কন্যা ৰাখিলে যাব বাইছ ছেপ্টেম্বৰত বুধ তুলা ৰাখিলে যাব সৰ্বশেষত সাতাইছ ছেপ্টেম্বৰত বুধ তুলা ৰাখিলে বক্ৰী হ'ব এতিয়া জানো হওক মেইন ৰাশিৰ ৰাশিফলখিনি কেৰিয়াৰ ব্যৱসায় দৃষ্টিত অতিৰিক্ত প্ৰয়াস কৰিব লাগিব সফলতা পাবলৈ দৌৰাদৌৰি পৰিশ্ৰম কৰিব লাগিব কামৰ কাৰণে ভ্ৰমণতো যাব পাৰে লাভৰ পৰিণাম কম হ'ব যাৰ কাৰণে মানসিকভাৱে প্ৰস্তুত হৈ থকাটো দৰকাৰ হ'ব প্ৰয়াস কৰি থাকক কাৰণ এই প্ৰয়াসৰ দ্বাৰাই আগলৈ আপুনি লাভ অৰ্জন কৰিব পাৰিব পোন্ধৰ ছেপ্টেম্বৰত বৃহস্পতি বক্ৰী হোৱাৰ ফলত যি স্থিতি আছে সেয়া অলপ হ'লেও ভাল হৈ পৰিব এই কাম কাজত সফলতা পাব চাকৰিৰ ক্ষেত্ৰত কিন্তু শত্ৰু পক্ষেও আপোনাৰ মূৰত উঠিবলৈ যত্ন কৰিব গতিকে সাৱধান হৈ থকাটো যত্ন কৰ হ'ব চতুৰ হৈ থাকিব লাগিব নিজৰ বুদ্ধি বিবেক দেখাব লাগিব ছেপ্টেম্বৰ মাহ মিলাজোলা প্ৰভাৱ হ'ব বিদ্যাৰ্থীবৰ্গৰ আলক্ষ্য ভাৱ থাকিব পঢ়াত একাগ্ৰতা কমিব যাৰ ফলত মাহৰ শেষৰ স্থিতি সামান্য ভাল হ'ব পঢ়াত মনোযোগ আৰু একাগ্ৰতা বাঢ়িব প্ৰতিযোগী পৰীক্ষাত সফলতা পোৱাৰ যোগ মেইন ৰাশি জাতক জাতিকাৰ ছেপ্টেম্বৰ মাহ পাৰিবাৰিক দৃষ্টিকোণৰ পৰা ভাল হ'ব মাহৰ আৰম্ভণিতে পৰিয়ালৰ লগত সময় কটাব পাৰিব কিন্তু মাতৃপিতৃৰ আশীৰ্বাদ প্ৰাপ্ত হ'ব এই সময়খিনিত যদি মাতৃ পিতৃৰ স্বাস্থ্য আগৰে পৰা বেয়া হৈ আছিল সেয়া ঠিক হৈ পৰিব পৰিয়ালৰ সদস্যৰ মাজত মিলাপ্ৰীতি ইজনে সিজনৰ প্ৰতি বিশ্বাসভাজন হৈ থাকিব তৃতীয় ভাগত ৰাহুৰ উপস্থিত ভাই ককাইৰ পৰা সুখ আৰু সহায় পাব বন্ধুবৰ্গৰ সহযোগত যি কাম ৰৈ আছিল সেয়াও শেষ হৈ পৰিব মাত্ৰ এটা কথা ধ্যান ৰাখিব ভাই বন্ধুৰ স্বাস্থ্যৰ প্ৰতি যত্ন লৈ থাকক প্ৰেমী যুগলৰ কাৰণে সময় ভাল বেয়াৰ মাজতে হ'ব মাহৰ প্ৰথম ভাগ প্ৰেমত সংঘৰ্ষ হ'ব প্ৰেমৰ জটিলতা আহিব সৰু সৰু কথাতে বাদ বিবাদ হ'ব পাৰে সম্বন্ধত বিশ্বাসী হৈ থাকক যদি বিশ্বাস নাথাকে সম্বন্ধ ভাগি যাব পোন্ধৰ ছেপ্টেম্বৰত বক্ৰী বৃহস্পতিৰ পঞ্চম ভাগত যাব যাৰ ফলত আগৰ বেয়া স্থিতি সকলো ঠিক হৈ পৰিব হয়তো এই সময়ত যি সম্বন্ধ আগতে ভাগি গৈছিল সেয়াও আকৌ জোৰা লাগিব পাৰে বিবাহ কৰিব বিচাৰিলে প্ৰেমা সম্পদৰ লগত কৰাব পাৰে অবিবাহিতত বিবাহৰ যুগ প্ৰয়াস কৰি থাকক সফল হ'ব দাম্পত্যত মধুৰ জীৱনসংগীৰ লগত পাৰস্পৰিক বুজাপৰা থাকিব ইজনে সিজনক বুজিব জীৱনসংগীৰ স্বাস্থ্যক লৈ চিন্তিত থাকিব ধৈৰ্য ধৰি থাকক সকলো ঠিক হৈ যাব আয় দৃষ্টিকোণৰ পৰা আৰ্থিক দৃষ্টিত স্থিতি সামান্য হ'ব আমদানি আহি থাকিব নিয়মিত উৎসৰ পৰা টকা আহি থাকিব মেইন ৰাশি স্বাস্থ্য গোটেই মাহ স্বাস্থ্যক লৈ সতৰ্ক থাকিব লাগিব নিয়মিত দিন চৰ্চা কৰি থাকক স্বাস্থ্য ভালে থাকিব বন্ধু বান্ধৱীসকল এই হৈছে মেইন ৰাশি ছেপ্টেম্বৰ মাহৰ ৰাশিফল যদি ভিডিঅ'টো ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট কৰিব